জামুগুৰি হাতত বনৰীয়া ফুলৰ দৃষ্টিনন্দন শোভাই হাত বাউলি মাতিছে সকলোকে। চেলফিজনত পৰিণত ধেমাজি পথাৰ। জামুগুৰি হাতৰ এখন পথাৰত শ শ বিঘা মাটিত ফুলি থকা বেগুনীয়া ৰঙৰ বনৰীয়া ফুলৰ দৃষ্টিনন্দন শোভাই এতিয়া হাত বাউলি মাতিছে সকলোকে। বনৰীয়া ফুলৰ এই দৃষ্টিনন্দন দৃশ্য প্ৰাণ কৰিবলৈ পথাৰখনত এতিয়া প্ৰতিদিনেই সমাগম হৈছে শ শ লোকৰ। জামুগুৰি হাটৰ পশ্চিমাঞ্চলত চাৰি লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষত ফুলি থকা এই ফুলৰ সৌন্দৰ্য উপভোগ কৰিছে বৃদ্ধৰ পৰা যুৱক যুৱতীলৈকে। অকল স্থানীয় ব্যক্তিয়েই নহয়, ৰাষ্ট্ৰীয় ঘাইপথেৰে অসমৰ বিভিন্ন স্থানলৈ যোৱা ব্যক্তিসকলে গাড়ী ৰখাই এতিয়া ফুলনিত বহি উঠিছে একপিকৈ ফটো। নমস্কাৰ, আমি আচলতে মই ধেমাজিৰ পৰা আহি আছিলোঁ কিছুদিন আগতে। যোৱা 2 তাৰিখে আমি ইটানগৰত এটা মিটিং থকাৰ কাৰণে মই আমাৰ এখেত ছত্তীশগড়ৰ পৰা আহিছে। আমি গৈ এই ৰাস্তাটো যেতিয়া দেখিলোঁ, ইমান পৰিৱেশটো ইমান ধুনীয়া, ইয়াত ফুল, তেতিয়া মানুহ নাছিলে। তেতিয়া আমি দুটামান আমি নামি পিনি ফটো চটো মাৰিলোঁ, ফেচবুকতো আপলোড কৰিলোঁ। এতিয়া ভাল লাগিছে, এই জেগাডোখৰ নামো ধেমাজি পথাৰ, এই জামুগুৰি হাতত। ময়ো ধেমাজি ল'ৰা, ইমান ভাল লাগিছে। আৰু সেইটো আচলতে এইটো পৰ্যটনথলী হ'ব লাগে, কাৰণ আমাৰ অসমত এনেকুৱা নেচাৰেল ফুল ফুলা নিশ্চয় কিবা এটা আছে ইয়াত, কাৰণ নেচাৰেল ফুলবোৰ য'তে ত'তে নুফুলে। চ' এইখিনি এটলিষ্ট যিমান সময় থাকে, এই এমাহ থাকে, দুমাহ থাকে, অলপমান প্ৰিজাৰ্ভ কৰি এই অলপ হাইলাইট কৰিব লাগে। আৰু জেগাডোখৰো ভাল লাগিব, নীট এণ্ড ক্লিন হ'ব লাগে। ইয়াত মানুহবোৰ আহি নিজে ফটো তুলিব ভাল লাগিব। তেনেকৈ আমি পৰ্যটনথলীবোৰ মানে আমাৰ উন্নত হৈ থাকিব। যুৱক যুৱতীসকলে নিজৰ নিজৰ মোবাইলত লৈছে চেলফি। বনৰীয়া বেগুনীয়া ফুলৰ সৌন্দৰ্য বিভোৰ সকলো। এক প্ৰকাৰ ক'বলৈ গ'লে এতিয়া জামুগুৰি হাটৰ পশ্চিমাঞ্চলৰ এই ধেমাজি পথাৰ এতিয়া পৰিণত হৈছে চেলফি জ'নত। উল্লেখ্য যে বিগত বৰ্ষৰ পৰা জামুগুৰি হাটৰ এইখন পথাৰত ফুলিবলৈ লৈছে এই মনোমোহা ফুলবিধ। জামুগুৰি হাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, DH365।